নমস্কাৰ স্বাগতম আজি আমাৰ 75 days চেলেঞ্জৰ চতুৰ্থটো দিন আজি আমি বেংকিং আৰু ফাইনান্সৰ দ্বিতীয়টো খণ্ড আলোচনা কৰিম This PPT prepared by Team Learning Marathon so চাওঁহক আজি আমাৰ কন্টেন্টখনত কি আছে so আজি এই সমূহ বিষয়বস্তু আলোচনা কৰিম আপোনালোকে এবাৰ চকু ফুৰাই ল'ব সময় নষ্ট নকৰি মই আগবাঢ়িছো So প্ৰথমে আমি যেহেতু লাষ্ট ক্লাছত কৈছিলো যে যেটো আমাৰ ক্ৰেডিট কন্ট্ৰোল বাই আৰবিআই তাৰ কেইটামান কোয়ান্টিটেটিভ আৰু কোয়ালিটেটিভ টুলস আছে এই টুলস কেইটাৰ যি কেইটা আমাৰ পৰীক্ষাত অতি সঘনাই আহি থকা দেখো আৰু আগৰ পৰীক্ষাটো অহাৰ সম্ভাৱনীয়তা বহুত বেছি সেই টুলস কেইটাৰ বিষয়ে আজি আমি বিস্তৃতভাৱে আলোচনা কৰিম So প্ৰথমে আমি চাওঁ আহক repo rate মানেনো কি So repo rate reverse repo rate bank rate cash reserve ratio এই সমূহৰ যেটো টাৰ্মিনোলজি ইংৰাজীত আছে যেতিয়া আমি এই সমূহক অসমীয়াত ব্যৱহাৰ কৰো তাৰ সঠিককৈ টাৰ্মিনোলজিটো চেঞ্জ নহয় বা কিছুমানত চেঞ্জ হয় যদিও আমাৰ মনত অকমান কনফিউজন হে ক্ৰিয়েট কৰে গতিকে মই আপোনালোকক এটা মানে ক'ব বিচাৰিছো যদি মানে সম্ভৱ হয় ইংৰাজীতে এই সমূহ মনত ৰাখিবলৈ চেষ্টা কৰিব at least টাৰ্মিনোলজিটো repo rate বা reverse repo rate বা bank rate so প্ৰথমে আমি চাওঁ হক repo rate মানেনো কি so আমি আমাৰ যেটো কেন্দ্ৰীয় বেংক আৰবিআই পৰা যেতিয়া আৰবিআই বিভিন্ন বেংক সমূহক লোন দিয়ে যেটো ৰেটত আৰবিআই পৰা আমি মানে বেংক সমূহে লোন লব পাৰে বা ৰিফাইনান্স কৰিব পাৰে সেই ৰেটটোকে আমি ৰেপো ৰেট বুলি কওঁ অৰ্থাৎ বেলেগ বেংক সমূহে আৰবিআই পৰা লব বুজি পাইছে ন যেটো মানে বেসিক ডিফাৰেন্স এটো আছে ৰিভাৰ্স ৰেপো ৰেটত আৰবিআই বেলেগ বেংকৰ পৰা লব বাট ৰেপো ৰেটত আৰবিআই পৰা বেলেগ বেংক সমূহে লব ইয়াৰ ওপৰত কিন্তু সঘনাই কোৱেশ্চন UPSC ত আহিছে আৰু আমাৰ যেটো UGC নেট তাতটো আহে গতিকে আপোনালোকে একদম সূক্ষ্ম যিবোৰ পাৰ্থক্য অনুধাৱন কৰিব So আমি কি কলো repo rate is the rate at which banks are availing refinancing facilities from RBI এটো কি টাৰ্ম এটো মানে কি যেটো আপোনাৰ মেইন থিম তো যেটো মেইন কনসেপ্ট তো from RBI পৰাহে আমি বেংক সমূহে লম অৰ্থাৎ যেটো ৰেটত RBI বিভিন্ন বেংক সমূহক ঋণ বা ৰিফাইনান্সিংৰ কাৰণে পইচাৰ যোগান ধৰে সেই ৰেটটোকে আমি ৰেপো ৰেট বুলি ক'ব পাৰো বৰ্তমান ৰেপো ৰেটটো 6.5 হৈ আছে এটো চেঞ্জ হয় উইথ টাইম গতিকে আপোনালোকে এটো চাই লব যেতিয়া আপোনালোকৰ এক্সাম দিয়া সময় হ'ব তেতিয়া হয়তো চেঞ্জ হ'ব পাৰে গতিকে এই সমূহ কাৰেন্ট এফেয়াৰ্সৰ টপিক বাট বাকি যেটো কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং হেতু বুজি লওক যে ৰেপো ৰেট মানে হৈছে আৰবিআই পৰা আমি যেতিয়া মানে আমি মানে বেংক সমূহে আমি নিজে নহয় বেংক সমূহে যেতিয়া ঋণ লব যেটো ৰেটত আৰবিআই ঋণ দিব সেই ৰেটটোক আমি ৰেপো ৰেট বুলি কওঁ আৰু সম্পূৰ্ণ বিপৰীত হৈছে ৰিভাৰ্স ৰেপো ৰেট the interest rate at which RBI accept deposit from the bank against the collaterals of government securities অৰ্থাৎ আমি ইয়াত কৈছিলো from RBI এতিয়া RBI যেতিয়া বেংক সমূহৰ পৰা লোন লয় আৰু যেটো ৰেটত বেংক সমূহে দিয়ে সেই ৰেটটোৰ বা সেই ইন্টাৰেস্ট ৰেটটোক আমি কওঁ ৰিভাৰ্স ৰেপো ৰেট আশা কৰিছো বুজিব পাৰিছে ৰেপো ৰেটত আৰবিআই পৰা লব আৰু ৰিভাৰ্স ৰেপো ৰেটত আৰবিআই বেংক সমূহৰ পৰা লব ডিপজিটটো একচেপ্ট কৰিব আৰবিআই একচেপ্ট ডিপজিট from the bank not from the RBI here from the bank and here from the RBI এটা এটোৱে হৈছে আমাৰ বুজিবলগীয়া মেইন কথা দুটা এটোৰে যেতিয়া ৰেপো ৰেটত from RBI আৰু ৰিভাৰ্স ৰেপত from bank to RBI এতিয়া bank rate ও সিমিলাৰ একে কনসেপ্ট হয় যেতিয়া আপোনাৰ খুদে শৰ্ট ৰান আৰু লং ৰানৰ কনসেপ্টটো আহি যায়
বা দীৰ্ঘকালীন আৰু হ্ৰস্বকালীন কথাটো যেতিয়া আমাৰ কুৱেশ্যনত আহা দেখা যায় বা আমাৰ অপশ্যনত অহা দেখা যায় তেতিয়া মানে আমি কম bank rate is the rate at which RBI is ready to buy or rediscount bills of exchange or other commercial papers. বস্তুটো সিমিলাৰ যেতিয়া RBI আমাৰ বেংকসমূহৰ পৰা যিটো কমাৰ্চিয়েল পেপাৰ বা ৰিডিসকাউন্ট বিল এইসমূহ ক্ৰয় কৰিবলৈ সাজু থাকে আৰু যিটো ৰেটত ক্ৰয় কৰিব সেই ৰেটটোকে কওঁ বেংক ৰেট অৰ্থাৎ যেতিয়া RBI আমাৰ পৰা এইসমূহ বস্তু ৰিডিসকাউন্ট বিলে হওক বা কমাৰ্চিয়েল পেপাৰছে হওক বা any kind of things যেতিয়া RBI আমাৰ পৰা লব আৰু যিটো ৰেটত লব হেতু কওঁ আমি bank rate আৰু এইটো এটা দীৰ্ঘকালীন ফেনোমেনা so bank rate is a long run phenomena ইয়াৰ ওপৰত আমাৰ UGC নেটত question আহে bank rate to short run phenomenon নে long run phenomenon it's a long run phenomenon so bank rate is the rate at which RBI is ready to buy or rediscount bills of exchange or other commercial papers. RBI is ready to buy. Here RBI is ready to buy or rediscount bill of exchange or other commercial papers. শেষৰটো কনসেপ্ট হৈছে the cash reserve ratio or the CRR. ইয়াক আমাৰ অসমীয়াত কয় নগদ জমা অনুপাত আমাৰ বেংকসমূহে যিটো ডেইলি তেওঁলোকৰ বেলেন্সটো যিটো মেইনটেইন কৰি ৰাখিব লাগে তাৰ কাৰণে RBI এটা কেশ ৰিজাৰ্ভ ৰেচিঅ নিৰ্ধাৰণ কৰে তেওঁলোকে সেই নিৰ্দিষ্ট এমাউন্টটো RBI ত জমা ৰাখিব লাগে সেই যেটো এমাউন্ট জমা ৰাখিব লাগে হেতুকে কোৱা হয় cash reserve ratio so cash reserve ratio is the average daily balance that a bank is required to maintain with RBI as a percentage of at demand and time liabilities অৰ্থাৎ এটা বেংকত যিমান টকা জমা থাকে সেই মুঠ জমা অনুপাতৰ এটা পাৰ্সেন্টেজ তেওঁলোকে RBI ওচৰত জমা ৰাখিব লাগে আৰু সেই ৰেটটো RBI সময়ে সময়ে নিৰ্ধাৰণ কৰে আৰু সেই যিটো ৰেচিঅত তেওঁলোকে RBI জমা ৰাখিব হেতুকে কোৱা হয় কেশ ৰিজাৰ্ভ ৰেচিঅ আশা কৰিছো বুজিব পাৰিছে So প্ৰথমে আমি কলো ৰেপো ৰেট মানে কি যেতিয়া RBI বেংকসমূহৰ পৰা ঋণ লয় আৰু যিটো ৰেটত বেংকসমূহক RBI ঋণ দিয়ে সেই ৰেটটো কয় ৰেপো ৰেট আৰু ৰিভাৰ্স ৰেপো ৰেট হৈছে যেতিয়া RBI বেংকসমূহৰ পৰা লয় RBI accept deposit from the bank at which rate this rate is called reverse repo rate and bank rate similar but it's a long term phenomenon at which rate RBI is ready to buy or rediscount bills of exchange or other commercial papers আৰু যেটো last cash reserve ratio it's a amount determined by Central Bank of India RBI as a percentage of at demand and time liabilities and all banks need to maintain this ratio good so now আমি একেবাৰে শেষত চাও আমাৰ যেতিয়া ইনফ্লেশন হৈছে বা মুদ্ৰাস্ফীতি হৈছে হেতু সময়ত আমি কেশ ৰিজাৰ্ভ ৰেচিঅটো বহাম নে কমাম মানে আমি মানে RBI বহাই নে কমাই তাৰ ওপৰত কোৱেশ্চন ষ্টেটমেন্টত আহাৰ সম্ভাৱনীয়তা আছে so at the times of inflation RBI increases the cash reserve ratio যেতিয়া মুদ্ৰাস্ফীতি হ'ব ইনফ্লেশন হ'ব in that situation RBI increases the cash reserve ratio আৰু যেতিয়া recession হ'ব বা slow down হ'ব in that case RBI decreases the cash reserve ratio যেতিয়া RBI cash reserve ratio বৃদ্ধি কৰে হেতুক আমি কওঁ tight monetary policy
Tight monetary policy মানে হৈছে it is a course of action undertaken by a central bank or the RBI to slow down overheated economic growth, to constrict spending in an economy that is seen to be accelerating too quickly, or to curb inflation when it is rising too fast. যেতিয়া বহুত স্পীড ৰেটত আমাৰ অৰ্থনীতিখনৰ বৃদ্ধি হ'ব বা আমাৰ মুদ্ৰাৰ স্ফীতি হ'ব বা মুদ্ৰাৰ প্ৰাইচ ৰাইজ হ'ব, ইন ডেট চিটুৱেশ্যন RBI আমাৰ যিটো কেছ ৰিজাৰ্ভ ৰেচিঅ' সেইটো বঢ়াই দিব, আৰু সেইটো বঢ়াই দিয়াৰ ফলত আমাৰ অৰ্থনীতিখনৰ যিটো আমাৰ নিয়মীয়া যিটো নৰ্মেল আমাৰ অৰ্থনীতিখন চলিব লাগে সেই ৰেটটো আকৌ নৰ্মেল অৱস্থাটো ঘূৰি আহিব, অৰ্থাৎ মুদ্ৰাস্ফীতিটো নিয়ন্ত্ৰিত হ'ব। সো মুদ্ৰাস্ফীতি নিয়ন্ত্ৰিত কৰিবৰ কাৰণে RBI কেছ ৰিজাৰ্ভ ৰেচিঅ'টো বৃদ্ধি কৰে, আৰু যেতিয়া অৰ্থনীতিখনত খুব অৰ্থনৈতিক দুৰৱস্থা হৈছে, ইন দ্যাট চিটুৱেশ্যন RBI সেই ৰেটটো কমাই দিয়ে যাতে বেংকসমূহে আৰু অকণ সুবিধা পাওক, যাতে তেওঁলোকৰ হাতত পইচা আৰু অধিক জমা হৈ মানুহক সহায় কৰিব পাৰক, মানুহক লোন দিব পাৰক। মুঠতে অৰ্থনীতিখনৰ অৱস্থাৰ ওপৰত ভিত্তি কৰি RBI কেছ ৰিজাৰ্ভ ৰেচিঅ' বৃদ্ধি কৰে আৰু হ্ৰাস কৰে। যেতিয়া কেছ ৰিজাৰ্ভ ৰেচিঅ'টো কি বুলি কম হ্ৰাস কৰে, সেইটোক আমি কওঁ কি লিবাৰেল মনিটাৰী পলিচি অৰ এক্সপানশ্যনাৰী মনিটাৰী পলিচি, আৰু যেতিয়া কেছ ৰিজাৰ্ভ ৰেচিঅ'টো বৃদ্ধি কৰে সেইটোক আমি কওঁ টাইট মনিটাৰী পলিচি বা টাইটেন মনিটাৰী পলিচি। আশা কৰিছো এই স্লাইডৰ প্ৰত্যেকটো বস্তু বুজিব পাৰিছে। এই স্লাইডখনত থকা প্ৰত্যেকটো বিষয়বস্তু খুব গুৰুত্বপূৰ্ণ, আপোনালোকে পাৰিলে এটা স্ক্ৰীনশ্বট লৈ ল'ব বা মুঠতে আপোনালোকৰ যিবোৰ কনচেপ্ট আছে সেই কনচেপ্টসমূহ ভালদৰে বুজি ল'ব। কনচেপ্টসমূহ বুজি ল'লে বাকী একো দৰকাৰে নাই, মই সব মুছি দিছোঁ, আপোনালোকে এতিয়া হয়তো যদি বিচাৰিছে এখন স্ক্ৰীনশ্বট ল'ব পাৰে। এতিয়া চাওঁ আহক SLR মানেনো কি বা Statutory Liquidity Ratio। আমি সঘনে শুনি থাকো SLR। সো SLR মানেনো কি? আমাৰ যিসমূহ বেংক আছে সেই বেংকসমূহে আমাৰ মানুহৰ তেওঁলোকৰ গ্ৰাহকৰ কাষ্টমাৰৰ যিসমূহ ডিমাণ্ড আছে সেই ডিমাণ্ডসমূহ ফুলফিল কৰিবৰ কাৰণে তেওঁলোকে নিজৰ হাতত ইন কেছ or gold or government security এটা এমাউন্ট জমা ৰাখিব লাগে as a ratio of total deposit। so যিটো ৰেচিঅ'ত তেওঁলোকে নিজৰ হাতত জমা ৰাখে হেতুক কয় statutory liquidity ratio। অৰ্থাৎ তেওঁলোকৰ কাষ্টমাৰৰ যেতিয়াই প্ৰয়োজন হয়, তেওঁলোকে যেতিয়া বেংকত গৈ পেলাই খুজে তেওঁলোকৰ জমা ৰখা অনুমানৰ এমাউন্টৰ এটা ৰেচিঅ' যে বেংকে প্ৰদান তেওঁলোকক যোগান ধৰিব পাৰে, হেতুকে আমি সিম্পলি SLR বুলি কওঁ। Statutory liquidity ratio, it's statutory because this ratio determined by Reserve Bank of India, our Central Bank of India, so it's called statutory। then liquidity ratio, liquidity মানে তাৰুল্যতা, আমাৰ যেতিয়া মুদ্ৰাটোৰ যোগান এভেইলেবল আছে তাক আমি কওঁ তাৰুল্যতা বা তৰলতাৰ অনুপাত। সো যেতিয়াই বেংকক আমি গৈ পেলাই আমাৰ এমাউন্টটো খুজিব পাৰো আৰু বেংকে যাতে আমাক যোগান ধৰিব পাৰে তাৰ কাৰণে RBI নিৰ্ধাৰণ কৰে যাতে বেংকসমূহে এটা অনুপাত জমা ৰাখে। তাৰ যিটো আপাৰ লিমিট আছে, আপাৰ লিমিটটো হৈছে 40% and there is no lower limit। সো এনেকুৱা ধৰণৰ ইনফৰমেশন সমূহ আপোনালোকে চাই যাব। সো এতিয়ালৈকে আমি SLR মানে কি গম পালো, CRR মানে কি গম পালো, ৰেপো ৰেট মানে কি গম পালো, বেংক ৰেপো ৰেট মানে কি গম পালো, আৰু ৰিভাৰ্স ৰেপো ৰেট মানে কি গম পালো। সো এই সমূহৰ ওপৰত ইতিমধ্যে কোৱেশ্চন আহিছে, গতিকে আপোনালোকে সকলোবোৰ বিষয় ভালদৰে বুজিব। যদি কিবা বুজি পোৱা নাই আমাৰ কমেন্ট বক্সত দিব, আপোনালোকৰ ডাউটবোৰ আমি সলভ কৰিবলৈ চেষ্টা কৰিম। এতিয়া আন এটা আমাৰ যিটো ক্ৰেডিট কন্ট্ৰোলৰ মেজাৰ আছে, এটা অন্যতম ক্ৰেডিট কন্ট্ৰোলৰ মেজাৰ হৈছে ওপেন মাৰ্কেট অপাৰেশন।
সো OMO ইয়াক আমি অসমীয়াত যদি কওঁ তেতিয়া হ'ব মুক্ত বজাৰ কাৰ্য অতি সিম্পলি ক'বলৈ গ'লে এই ওপেন মাৰ্কেট অপাৰেশন মানে গভৰ্ণমেন্টৰ যেটো সিকিউৰিটি আছে যেটো চৰকাৰী নিৰাপত্তা আছে তাৰ যেটো কিনা বেচা ক্ৰয় বিক্ৰয়কে আমি ওপেন মাৰ্কেট অপাৰেশন বুলি কওঁ অৰ্থাৎ আমাৰ অৰ্থনীতিখনৰ তাৰল্যতাটো বজাই ৰাখিবলৈ আৰু অৰ্থনীতিখনৰ যেটো সুষম অৱস্থা তাক বজাই ৰাখিবৰ কাৰণে RBI এ কেতিয়াবা আমাৰ যেটো গভৰ্ণমেন্ট সিকিউৰিটিটো বিক্ৰী কৰে আৰু কেতিয়াবা ক্ৰয় কৰে সো এই যেটো তাৰল্যতা আৰু অৰ্থনীতিখনৰ সুষম অৱস্থা বজাই ৰাখিবৰ কাৰণে এটো যেটো কাৰ্য কৰে এই কাৰ্যটোকে কয় ওপেন মাৰ্কেট অপাৰেশন So open market operations are the operations conducted by RBI. So this operation conducted by RBI under which it purchases sell government securities to inject liquidity or to absorb liquidity from the banking system. অৰ্থাৎ অৰ্থনীতিখনৰ যেটো তাৰল্যতা অৱস্থা অৰ্থনীতিখনৰ যেটো আমাৰ এটা সুষম যত আমাৰ ইনফ্লেশন বা ৰিসেশন নোহোৱাকৈ বা ইনফ্লেশন হোৱাৰ সময়ত সিকিউৰিটি আমাৰ ওপেন মাৰ্কেট অপাৰেশন মানে অৰ্থাৎ গভৰ্ণমেন্ট সিকিউৰিটি ক্ৰয় কৰিব নে বিক্ৰী কৰিব বা ৰিসেশনৰ সময়ত ক্ৰয় কৰিব নে বিক্ৰী কৰিব সেই যেটো ডিসিশন লয় সেই ডিসিশনটো কোনে লয় RBI লয় Generally, যেতিয়া ইনফ্লেশন হ'ব হেতু সময়ত আমি গভৰ্ণমেন্ট সিকিউৰিটি সমূহ মানে আমি মানে RBI বিক্ৰী কৰে আৰু যেতিয়া ৰিসেশন হৈছে বা স্লো ডাউন হৈছে ইকোনমিখনত তেতিয়া তেওঁলোকে গভৰ্ণমেন্ট সিকিউৰিটি সমূহ ক্ৰয় কৰে যাতে জেনাৰেল মানুহৰ হাতত মানে আমাৰ যেটো জেনাৰেল পিপল তেওঁলোকে অলপ পইচাৰ যোগান ধৰক মানে পইচাৰ লাভ কৰক so in that situation RBI buy the government securities or when the inflation in that situation RBI sells the government security অৰ্থাৎ government security to কেতিয়া বিক্ৰী কৰিব কেতিয়া ক্ৰয় কৰিব তাৰ যেটো কাৰ্যপ্ৰণালী তাকে আমি কওঁ open market operation আৰু এটো কোনে কণ্ডাক্ট কৰে conducted by the central bank that is RBI in India so ভাবিছো আপোনালোকে বুজি পাইছে OMO আৰু SLR এতিয়া আমি যেটো কমাৰ্শিয়াল বেংক বা যেটো ব্যৱসায়িক বেংক আমাৰ ইন্ডিয়াত আছে তাৰ হিষ্ট্ৰীটো অকমান চাবলৈ আগবাঢ়িছো সো প্ৰত্যেকটো বস্তুৰ হিষ্ট্ৰীটো খুব ইম্পৰ্টেন্ট হৈ গৈছে বৰ্তমান প্ৰেক্ষাপটত সো আমি প্ৰত্যেকটো বস্তু জনাৰ লগতে তাৰ ঐতিহাসিক পটভূমিটো গম পাব লাগে সো কমাৰ্শিয়াল বেংক বা ব্যৱসায়িক বেংক মানেনো কি আমাৰ যিসমূহ বেংকে আমি দেখি থকা সকলো বেংক হৈছে কমাৰ্শিয়াল বেংক এই বেংকসমূহে মূলতঃ কি কৰে ডিপোজিট আৰু লোন দিয়ে তেওঁলোকে পইচা জমা ৰাখে আৰু মানুহক ঋণ দিয়ে তেওঁলোকৰ মূল কাম এই দুটাই এটা হৈছে ডিপোজিট আৰু আনটো লোন আমি তাত পইচা জমা ৰাখিব পাৰো আৰু তেওঁলোকে আমাক সময়ে সময়ে ঋণৰ যোগান ধৰে এই দুটাই হৈছে এটা কমাৰ্শিয়াল বেংকৰ মুখ্য কাম এই কমাৰ্শিয়াল বেংকসমূহে যেটো কাৰ্য কৰি আছে তেওঁলোকে যেটো কাম কৰি আছে তাৰ আধাৰ বা তেওঁলোকে কোনখন এক্টৰ আধাৰত এই কমাৰ্শিয়াল বেংকসমূহ আমি এস্টাবলিশ কৰিব পাৰো গতিকে এইখন হৈছে বেংকিং কোম্পানিজ এক্ট 1956 বেংকিং কোম্পানিজ এক্ট 1956 ৰ আধাৰত these banks are operate in India so তেওঁলোকৰ মেইন মোটিভটো হৈছে প্ৰফিট অৰ্থাৎ তেওঁলোকে কেনেকৈ লাভটো বৃদ্ধি কৰিব পাৰে তাৰ ওপৰতে তেওঁলোকৰ প্ৰধান অবজেক্টিভ বা উদ্দেশ্য তেওঁলোকে বেংক চেক ইস্যু কৰে বা ড্ৰাফট ইস্যু কৰে আৰু আমাৰ পৰা ডিপোজিটটো একচেপ্ট কৰে এইকেইটাই হৈছে কমাৰ্শিয়াল বেংকৰ মুখ্য কাৰ্য সো আপোনালোকে এই যেতিয়া আপোনাক সোধে তলত দিয়া কোনটো কমাৰ্শিয়াল বেংকৰ কাৰ্য আৰু তাৰ অপচন দিয়া আছে suppose দিয়া আছে deal with deposit and loans of business
তাৰপৰা দিয়া আছে they are operate under Banking Companies Act 1996 তাৰপিছত দিয়া আছে these banks run solely for profit motive so আপোনালোকে অপচনটো চুজ কৰিব লাগে so accordingly আপোনালোকে গম পাব যে Banking Companies Act 1956 ৰ আধাৰতে এই বেংকসমূহ অপাৰেট কৰা হয় গতিকে শুদ্ধ উত্তৰ হ'ব যিকিটা শুদ্ধ অৰ্থাৎ A আৰু C so এনেকৈ আপোনালোকক statement based question হ'ব পাৰে এতিয়া আমি চাওঁ আহক আমাৰ হিষ্ট্ৰীটো কমাৰ্চিয়েল বেংকটোৰ হিষ্ট্ৰী আমাৰ ভাৰতবৰ্ষৰ যেটো প্ৰথমটো বেংক হে বেংকটো হৈছে বেংক অফ হিন্দুস্তান বাট এটো কমাৰ্চিয়েল বেংক নহয় ভাৰতৰ প্ৰথমটো বেংক the first bank in India was the Bank of Hindustan Bank of Hindustan এটো এষ্টাব্লিছ কৰিছিল 1770 অৰ্থাৎ 1770 দশকত মানে 1770 চনত not দশক 1770 চনত First Bank of India that is the Bank of Hindustan was established আৰু যেটো ভাৰতৰ প্ৰথমটো কমাৰ্চিয়েল বেংক হেতু হৈছে Bank of Awadh or the Bank of Oudh so Awadh Commercial Bank was established in 1881 and this was the first commercial bank in India so প্ৰথমটো বেংক হৈছে Bank of Hindustan 1770 আৰু first commercial bank টো হৈছে Awadh Commercial Bank 1881 তাৰ পিছত আমাৰ Punjab National Bank started in 1894 was the first bank that was commercial in nature which continues to function till date 1894 চনৰ পৰা বৰ্তমানলৈকে থকা আৰু প্ৰথমটো কমাৰ্চিয়েল মানে তেতিয়াৰ পৰা এতিয়ালৈকে থকা প্ৰথমটো আৱাধ হে বেংকটো হৈছে পাঞ্জাব নেশ্যনেল বেংক অৰ্থাৎ SBI কৈও পাঞ্জাব নেশ্যনেল বেংক পুৰণা সো আপোনালোকে গম পালে যে প্ৰথম আমাৰ বেংকটোৰ নাম হৈছে বেংক অফ হিন্দুস্তান আৰু ফাৰ্স্ট কমাৰ্চিয়েল বেংকটো হৈছে আৱাধ কমাৰ্চিয়েল বেংক আৰু পাঞ্জাব নেশ্যনেল বেংক was started in 1894 and this was the first bank that was commercial in nature which continues to function till date আৰু largest bank of commercial হেতু হৈছে Industrial and Commercial Bank of China আৰু গোটেই বিশ্বৰ ভিতৰত সকলোতকৈ ডাঙৰ কমাৰ্চিয়েল বেংকটো হৈছে ICBC আগবাঢ়িছো এতিয়া চাওঁ হক পাব্লিক সেক্টৰ বেংক মানেনো কি বা চৰকাৰী খণ্ডৰ বেংক বুলিলেনো কি বুজো ownershipৰ ওপৰত ভিত্তি কৰি বা মালিকানাৰ ওপৰত ভিত্তি কৰি আমি এটা বেংকক পাব্লিক বা প্ৰাইভেট বুলি ক'ব পাৰো যেতিয়া এটা বেংকৰ ownership 50তকৈও অধিক শতাংশ বা আধাতকৈও অধিক শতাংশ চৰকাৰী খণ্ডৰ হাতত থাকে তেতিয়া হে বেংকটোক আমি চৰকাৰী বেংক বুলি ক'ব পাৰো অৰ্থাৎ যেতিয়া ownership 51% গভৰ্ণমেন্টৰ হাতত থাকে তেতিয়া হে বেংকটোক আমি চৰকাৰী বেংক বুলি ক'ব পাৰো SBI হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ এটা চৰকাৰী খণ্ডৰ বেংক এতিয়া আপোনালোকে গম পালে যে ownership বা মালিকানাৰ ওপৰত ভিত্তি কৰি আমি এটা বেংকক পাব্লিক বা প্ৰাইভেট বুলি ক'ব পাৰো আৰু ষ্টেট বেংক অফ ইণ্ডিয়া SBI হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ লাৰ্জেষ্ট গভৰ্ণমেন্ট বেংক অৰ চৰকাৰী বেংক এতিয়া চাওঁ হক নেশ্যনেলাইজেশ্যন অফ বেংক বা বেংকৰ ৰাষ্ট্ৰীয়কৰণ কি Banking Companies Act 1970 ৰ আধাৰত আমাৰ ভাৰতবৰ্ষত এই বেংকসমূহক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল So Banking Companies Act Acquisition and Transfer of Undertaking 1970 ৰ আধাৰত আমাৰ বেংকসমূহক ৰাষ্ট্ৰীয়কৰণ বা চৰকাৰীকৰণ কৰা হৈছিল এই নেশ্যনেলাইজেশ্যন কিয়নো প্ৰয়োজনীয় হৈ পৰিছিল সেই বিষয়ে আমি গম পাব লাগিব তেতিয়াহে আমি নেশ্যনেলাইজেশ্যনৰ গুৰুত্বটো উপলব্ধি কৰিব পাৰিম 60 দশকত মেইনলি আমাৰ ভাৰতবৰ্ষত বেংকৰ সম্প্ৰসাৰণ অতি নগণ্য আছিল
গতিকে বেংকৰ যেটো ব্ৰাঞ্চসমূহৰ সম্প্ৰসাৰণ বৃদ্ধি কৰিবলৈ বিশেষকৈ আমাৰ গ্ৰাম্যাঞ্চলত বেংকৰ সম্প্ৰসাৰণ বৃদ্ধি কৰিবৰ কাৰণে চৰকাৰী খণ্ডই এটা পদক্ষেপ হিচাপে বেংকসমূহক নেশ্যনেলাইজেশ্যন বা চৰকাৰীকৰণ কৰিছিল। যিহেতু আমাৰ ব্যক্তিগত খণ্ডসমূহ এই গ্ৰাম্যাঞ্চলত বা বেংক সম্প্ৰসাৰণৰ ক্ষেত্ৰত সেই সময়ত ইমান ইণ্টাৰেষ্ট নাছিল। So in that case, Government of India নিজে এই এটা পদক্ষেপ হিচাপে বেংক নেশ্যনেলাইজেশ্যন কৰিছিল। আৰু ই আমাৰ যেটো বেংক নেশ্যনেলাইজেশ্যনে আমাৰ যেটো এমপ্লয়মেন্ট অপৰচুনিটি নিয়োগৰ যেটো সুবিধা আমাৰ চাকৰিৰ যেটো সুবিধা গ্ৰাম্যাঞ্চলৰ ক্ষেত্ৰত বৃদ্ধি কৰিছিল। গতিকে সেই ক্ষেত্ৰতো ই সহায় কৰিছিল। আৰু one major benefit হেতু হৈছে people's trust. So the people's trust বা জনগণৰ আস্থা বা বিশ্বাস বেংকৰ প্ৰতি জনগণৰ যেটো বিশ্বাস হেতু বৃদ্ধি কৰিবৰ কাৰণেও আমাৰ এই বেংকৰ যেটো চৰকাৰীকৰণে সুবিধা যোগাইছিল। আৰু যেটো আমাৰ বিনিয়োগ বৃদ্ধি কৰিবৰ কাৰণে আমাৰ যিহেতু এখন দেশৰ বিনিয়োগ বৃদ্ধি কৰিবৰ কাৰণে বেংকৰ ভূমিকা অত্যন্ত বেছি। গতিকে নেশ্যনেলাইজেশ্যনে আমাৰ বিনিয়োগ বৃদ্ধিটো সহায় কৰিছিল। সো প্ৰথমে lack of bank branches in the country, then especially in rural areas, employment opportunity বৃদ্ধি আৰু people's trust on banks increase. So এইকেইটা ক্ষেত্ৰত আমি ক'ব পাৰো নেশ্যনেলাইজেশ্যনৰ প্ৰয়োজন হৈছিল। আৰু ইয়াৰ পৰা আমি বুজিব পাৰো যে ইয়াৰ গুৰুত্বটো কিমান বেছি হৈছিল 1970 চনত বা 60 দশকত বেংক নেশ্যনেলাইজেশ্যনৰ প্ৰয়োজনীয়তা কিয় হৈছিল। এতিয়া আমি গম পালো যে পাব্লিক সেক্টৰ বেংক বা পাব্লিক বেংক মানে কি, পাব্লিক বেংক হ'বলৈ ওনাৰশিপ কিমান হ'ব লাগিব, আৰু আমাৰ ভাৰতৰ আটাইতকৈ ডাঙৰ চৰকাৰী বেংকটোৰ নাম কি, আৰু বেংক নেশ্যনেলাইজেশ্যন কোনখন এক্টৰ আধাৰত হৈছিল, আৰু বেংক নেশ্যনেলাইজেশ্যন কিয় প্ৰয়োজন হৈছিল। ইয়াৰ পৰা যিকোনো কুৱেশ্যন আহিব পাৰে। ইতিমধ্যে নেশ্যনেলাইজেশ্যন বেংকৰ ওপৰত দীঘল কুৱেশ্যন অহা দেখা গৈছে। গতিকে আপোনালোকে প্ৰত্যেকটো বস্তু এটা এটাকৈ বুজিব লাগিব। আৰু যেহেতু আমাৰ প্ৰিপাৰেচনটো এটা ইন্টিগ্ৰেটেড হ'ব লাগে প্ৰি আৰু মেইনছৰ কাৰণে, গতিকে মেইনছটো আপোনালোকক এই সমূহ বস্তুৱে পঢ়িব লাগিব ইন ডিটেইলছত। বাট আমি এতিয়া বৰ্তমান প্ৰি অৰিয়েন্টেড হিচাপে আমাৰ সেশনসমূহ আগবাঢ়িছো। এতিয়া যেটো মাৰ্জাৰ্ছ অফ ভেৰিয়াছ বেংকছ অৰ্থাৎ বেংক একীভূতকৰণ, এটা বা দুটা বেংকক জইন কৰি এটা বেংক কৰা। বৰ্তমান সময়ত আমি এনেকুৱা ধৰণৰ নিউজ দেখি আছো যে এটা বা দুটা বেংক মিলি এটা বেংক কৰিছে, অৰ্থাৎ বেংক মাৰ্জ কৰিছে। এই বেংক মাৰ্জ কৰা কোনটোৱে কাৰ লগত মাৰ্জ কৰিছে, এই সমূহৰ এমচিকিউ হ'ব পাৰে। আপোনালোকে চাব যেটো আমাৰ ডে টু ডে নিউজত আহি থাকে সেই সমূহ চাব। আমি উদাহৰণস্বৰূপ কিছুমান বেংক দিছো। অৰিয়েণ্টেল বেংক অফ কমাৰ্চ এণ্ড ইউনাইটেড বেংক অফ ইণ্ডিয়া আৰ মাৰ্জ ইনটু পাঞ্জাৱ নেশ্যনেল বেংক, অৰ্থাৎ অৰিয়েণ্টেল বেংক অফ ইণ্ডিয়া আৰু UBI যেটো ইউনাইটেড বেংক অফ ইণ্ডিয়া তেওঁলোকে পাঞ্জাৱ নেশ্যনেল বেংকৰ লগত মাৰ্জ কৰিছে। ঠিক একেদৰে কানাড়া আৰু সিন্ডিকেট বেংক মাৰ্জ কৰিছে, আন্ধ্ৰ এণ্ড কৰ্পৰেশ্যন বেংক মাৰ্জ কৰিছে। সো এনেকে বেংকসমূহে যেতিয়া দুটা বা ততোধিক বেংক মিলিত হয় এটা বেংক হয়, তেতিয়া আমি তাক কওঁ বেংক একীভূতকৰণ বা বেংক মাৰ্জাৰ। এতিয়া এই বেংক মাৰ্জ কৰিলে কিনো সুবিধা হয়, what are the advantages of merger of bank, কিয়নো বেংকসমূহে মাৰ্জ কৰে হেতু জনা উচিত। সো যেতিয়া আমাৰ এটা বা ততোধিক বেংক মিলিত হৈ এটা বেংক হ'ব, ডেফিনেটলি ইয়াৰ আমাৰ যেটো এসেট ক্ৰিয়েচন বৃদ্ধি হ'ব। সো ইনক্ৰিজ ইন দা এসেট অফ দা বেংক, বেংকৰ সম্পদ বৃদ্ধি হ'ব। আৰু সেই সমূহে আমাৰ
বিনিয়োগৰ ক্ষেত্ৰত আমাৰ ইনভেষ্টমেন্টৰ ক্ষেত্ৰত সহায় কৰিব পাৰিব এখন অৰ্থনীতিৰ মূল বিষয়টোৱে হৈছে ইনভেষ্টমেন্ট সো যেতিয়া এটা বা ততোধিক বেংক মিলিত হ'ব ডেফিনেটলি আমাৰ এসেট ইনক্ৰিজ হ'ব আৰু সেই সমূহে আমাৰ ইনভেষ্টমেন্ট এক্টিভিটিত আৰু ফান্ড যোগান ধৰিবলৈ সক্ষম হ'ব দ্বিতীয়তে diversification of activities of the banks can expand the market access of the bank diversification of activities বেংকৰ যিটো diversification কামৰ যিটো diversification সেইটোৱে আমাৰ যিটো ডে টু ডে যিখন মাৰ্কেট বেংক মাৰ্কেট সেইখন আৰু বেছি শক্তিশালী হোৱাত মাৰ্জাৰ অফ বেংকে সহায় কৰিব অৰ্থাৎ এইটো পইণ্টক অতি সূক্ষ্মভাৱে ক'বলৈ গ'লে বেংক মাৰ্জ হোৱাৰ ফলত আমি আৰু অধিক ঋণৰ যোগান ধৰিবলৈ সক্ষম হ'ম আৰু অধিক আমি তেওঁলোকক সেৱা আগবঢ়াব পাৰিম যিটোৱে আমাৰ যিখন মাৰ্কেট এক্সেছ অফ দা বেংক হেয়া বহু পৰিমাণে বৃদ্ধি কৰিব আৰু এই যিটো বেংকৰ যিটো কাম তাক আৰু বেছি বিচিত্ৰকৰণ বা ডাইভাৰ্সিফিকেশন কৰিব যিটোৱে আমাৰ আল্টিমেটলি কাস্টমাৰক সেৱা কৰি বিনিয়োগত সহায় কৰিব আৰু যিটো আমাৰ এফিচিয়েন্সি অফ দা বেংক হেয়া বহু পৰিমাণে বৃদ্ধি কৰিব আৰু the risk of bankruptcy মানে আমি যিটো সাধাৰণতে কওঁ দেউলিয়া অৱস্থা সেই যিটো বেংকৰ দেউলিয়া অৱস্থাৰ যিটো হোৱাৰ ভয় থাকে সেই ভয়টো বহু পৰিমাণে কমাব lower the risk of bankruptcy হ্ৰাস কৰিব যেতিয়া এটা বা ততোধিক বেংক মাৰ্জ কৰে আশা কৰিছো মাৰ্জাৰৰ ওপৰত আপোনালোকৰ কনসেপ্টসমূহ মানে কাৰ লগত কি কৰিছে মাৰ্জবোৰ আপোনালোকে চাব লাগিব নিউজ পেপাৰত কিন্তু মাৰ্জ কিয় কৰে বা মাৰ্জ কৰাৰ ফলত কি সুবিধা হয় সেই সমূহ বুজিব পাৰিছে বুলি আশা কৰিছো এতিয়া ফিনান্সিয়েল ইনক্লুজন বা বিত্তীয় সমাবেশ অসমীয়াত ইয়াক যেতিয়া কম বিত্তীয় সমাবেশ আৰু ইংৰাজীত ফিনান্সিয়েল ইনক্লুজন মই এটা কথা ক'ব বিচাৰিছো আপোনালোকে পাৰিলে এই ফাইনান্সিয়েল ইনক্লুজন এই কিছুমান টাৰ্মিনলজি ইংৰাজীতে পঢ়াৰ চেষ্টা কৰিব তেতিয়া আপোনালোকৰ কনফিউজ নহয় কেতিয়াবা আমাৰ অসমীয়া টাৰ্মিনলজি সমূহেও আমাৰ প্ৰশ্নটো বুজাত অসুবিধা কৰি দিয়ে গতিকে এনেকুৱা কিছুমান টাৰ্মিনলজি পাৰিলে আমি ইংৰাজীতে চাব লাগে so now what is financial inclusion so যেতিয়া financial মানে বিত্তীয় inclusion মানে সকলোকে সামৰি লোৱা যাতে কোনো বাদ পৰি যোৱা নাই সাধাৰণতে ক'বলৈ গ'লে তাকে আমি inclusion বুলি কওঁ এই inclusion মানে হৈছে সকলোকে সামৰি লোৱা inclusion এটো এওঁকো এনেকে সকলোকে সামৰি লোৱা যাতে কোনো বাদ পৰি যোৱা নাই সকলোকে আমি আমাৰ বেংকীয় ব্যৱস্থাটোৱে সামৰি লৈছো Everyone in the country should be able to get the benefit of banking facilities. আমাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিকে যাতে বেংকীয় সুবিধা গ্ৰহণ কৰিব পাৰে সেই ব্যৱস্থাটোকে আমি কওঁ বিত্তীয় সমাবেশ বা financial inclusion. Normally it is said that there should be at least one account with each and every household of the country. যাতে প্ৰত্যেকজন মানুহৰ at least এটাকৈ বেংক একাউণ্ট থাকে তাকে আমি সাধাৰণতে ফাইনান্সিয়েল ইনক্লুজন বুলি ক'ব পাৰো এই ফাইনান্সিয়েল ইনক্লুজনৰ ক্ষেত্ৰত আমাৰ সময়ে সময়ে কিছুমান স্কিম বা কিছুমান কমিটি চৰকাৰে গ্ৰহণ কৰা দেখা গৈছে তাৰ এখন অন্যতম একাউণ্ট হৈছে জন ধন একাউণ্ট খুব ইম্পৰ্টেন্ট so জন ধন একাউণ্ট is a type of financial inclusion
So Jan Dhan account is a type of financial inclusion under Pradhan Mantri Jan Dhan Yojana. This universalized banking activities যাতে সকলোকে বেংকীয় সেৱাই ঢুকি পায় এই যিখন ফাইনান্সিয়েল ইনক্লুজন যেটো কনসেপ্ট এই কনসেপ্টটো কোনখন কমিটিয়ে ৰেকমেন্ড কৰিছিল এই কমিটি আৰু কমিশন বিলাক খুব ইম্পৰ্টেন্ট সো নাচিকেট মোৰ কমিটি recommended the financial inclusion to ensure the financial inclusion in India. The committee recommended the establishment of new banks in the country, after which small finance bank and payments bank were established. So etu question hobo pare the small finance bank and payments bank or upor UPSC recent question ahise 21 ne 22 ta ahise. So payments bank aru small finance banks কোনখন কমিটিয়ে ৰেকমেন্ড কৰিছে নাচিকেট মোৰ কমিটি গতিকে এক ধৰণৰ ইনফৰমেশন সমূহ আপোনালোকে লব লাগিব গতিকে আমি গম পালো যে ফাইনান্সিয়েল ইনক্লুজন মানে কি জনধন একাউন্ট কেতিয়া আনিছিল আৰু ফাইনান্সিয়েল ইনক্লুজন কোনখন কমিটিৰ ওপৰত কোনখন কমিটিয়ে ৰেকমেন্ড কৰিছিল এতিয়া চাওঁহক আজি শেষৰটো কনসেপ্ট বা শেষৰটো বিষয় ষ্টেট বেংক অফ ইণ্ডিয়া ষ্টেট বেংক অফ ইণ্ডিয়াৰ যেটো হিষ্ট্ৰী ইয়াৰ ঐতিহাসিক পটভূমিটো আজি আমি আলোচনা কৰিম সো ষ্টেট বেংক অফ ইণ্ডিয়া খন আমাৰ ষ্টেট বেংক অফ ইণ্ডিয়া এক্ট 1955 ৰ আধাৰত কনস্টিটিউট কৰা হৈছে সো ষ্টেট বেংক অফ ইণ্ডিয়া এক্ট 1955 গতিকে ইয়াৰটো খুব ইম্পৰ্টেন্ট আপোনালোকে ইয়াৰ বিলাক চাব যদিও ইয়াক 1955 ৰ আধাৰত কনস্টিটিউট কৰা হৈছে ইয়াৰ যদি আমি গুৰিটো চাওঁ তেতিয়া হ'ব The State Bank of India dates back to the foundation of the Bank of Kolkata on June 2, 1806 in Kolkata. গতিকে ইয়াৰ ফাউন্ডেশন বা ইয়াৰ যেটো প্ৰতিষ্ঠাটো যদি আমি শেষলৈকে চাব যাওঁ তেতিয়া হ'ব ইয়াৰ যেটো বেংক অফ কলকাতা 1806 চনৰ 2 জুন তাৰিখে বেংক অফ কলকাতা প্ৰতিষ্ঠা কৰা হৈছিল 3 বছৰৰ পাছত এই বেংক অফ কলকাতাটোক ৰিনেম কৰে the Bank of Bengal in 1809 আৰু 1921 চনত এই বেংক অফ বেংগলক বেংক অফ বম্বে আৰু বেংক অফ মাদ্ৰাছৰ লগত লগ লগাই এটা নতুন নাম দিয়ে এই নামটো খুব ইম্পৰ্টেন্ট এটো হৈছে the Imperial Bank of India প্ৰথমে গম পালো যে 1806 ত বেংক অফ কলকাতা প্ৰতিষ্ঠা কৰা হয় আৰু 1809 চনত বেংক অফ কলকাতাটোক ৰিনেম কৰা হয় বেংক অফ বেংগল and 1921 ত বেংক অফ বেংগলক বেংক অফ বম্বে and বেংক অফ মাদ্ৰাছ লগত লগ লাগি আমি বেংক অফ ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া বুলি নাম দিও এই ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়াৰ যেটো কন্ট্ৰোল এটো গভৰ্ণমেন্টে কেতিয়া লয় 1955 based on the recommendation of the All India Rural Credit Survey Committee এই কমিটিখনৰ আধাৰত 1955 চনৰ পৰা ইম্পেৰিয়েল বেংকৰ যিসমূহ কাৰ্যপ্ৰণালী আছে সেইসমূহ কন্ট্ৰোল কৰে আমাৰ গভৰ্ণমেন্টে আৰু তেতিয়াৰ পৰাই 1 জুলাই 1955 চনৰ পৰা আমাৰ তাৰ নামকৰণ কৰা হয় ষ্টেট বেংক অফ ইণ্ডিয়া আৰু তেতিয়াৰ পৰাই আমাৰ ষ্টেট বেংক অফ ইণ্ডিয়া চলি আছে so State Bank of India Act was passed in 1959 which enabled the State Bank of India to take over 7 former state associated banks as its subsidiaries. So 1955 1st July our State Bank of India
ফৰ্মেলি এষ্টাব্লিছ কৰা হয় তাৰ আগৰ হিষ্ট্ৰীটো জনাটো খুব ইম্পৰ্টেণ্ট কেতিয়াবা কুৱেশ্যন হ'ব পাৰে গতিকে আপোনালোকে ইয়াৰ ষ্টেট বেংকৰ সকলো হিষ্ট্ৰী আজি আমি আলোচনা কৰিলো সো প্ৰথমে আছিলে বেংক অফ কলকাতা তাৰ পিছত বেংক অফ বেংগল তাৰ পিছত বেংক অফ বেংগলক বেংক অফ বম্বে আৰু বেংক অফ মাদ্ৰাছৰ লগত জয়েন কৰি ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া কৰা হয় 1955ত অল ইণ্ডিয়া ৰুৰেল ক্ৰেডিট সাৰ্ভে কমিটিৰ ৰেকমেণ্ডেশ্যনৰ আধাৰত ইয়াৰ ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়াৰ কণ্ট্ৰলটো গভৰ্ণমেণ্টক দিয়া হয় আৰু তাৰে প্ৰতিক্ৰিয়া স্বৰূপে 1955 1 জুলাই তাৰিখে ষ্টেট বেংক অফ ইণ্ডিয়া ফৰ্মেশ্যন কৰা হয় আৰু ষ্টেট বেংক অফ ইণ্ডিয়া ছাবচিডিয়াৰী বেংকছ এক্ট 1959ৰ আধাৰত আৰু ফৰ্মাৰ 7টা এছ'চিয়েট বেংকক লৈ আমাৰ বৰ্তমান যেটো ষ্টেট বেংক অফ ইণ্ডিয়া আছে so State Bank of India to take over 7 former associated banks as its subsidiaries. So কি আছে State Bank of India in totality is SBI plus 7 subsidiaries plus Bharatiya Mahila Bank. So আমাৰ আপোনালোকে চনটো মনত ৰাখিব 1955 1st July তেতিয়া আমাৰ ফৰ্মেলি ষ্টেট বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ কৰা হৈছিল আৰু ইয়াৰ আগৰ যিসমূহ হিষ্ট্ৰী এই হিষ্ট্ৰী সমূহ আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব সো আজি সেশনটো আমাৰ ইমানে আছিল সো শেষত কওঁ প্লেনিং ইজ আ স্কিল এণ্ড আৰ্ট which takes a lifetime to master সো গতিকে প্ল্যান কৰক ৰেকৰ্ডিংলি প্ল্যান মতে কাম আগবঢ়াই যাওক সময় গৈ আছে গতিকে সময়ৰ সৎ ব্যৱহাৰ কৰাতে আমাৰ লাভ আছে যিটোৱে আমাক গোটেই লাইফ টাইমত কাৰণে আমাক সেৱা আগবঢ়াই থাকিব আমাক সহায় কৰি থাকিব সো প্ল্যান কৰক আৰু কাম কৰক শেষত এটা ইনফৰমেশন আপোনালোকক দিব বিচাৰিছো আমাৰ যেটো টেলিগ্ৰাম গ্ৰুপ আছে আমাৰ লাৰ্নিং মাৰাথনৰ ইয়াৰ লিংকটো আমাৰ এবাউট সেকশনত আছে তাত গৈ পেলাই আপোনালোকে আমাৰ টেলিগ্ৰামত জয়েন কৰিব পাৰিব আৰু আমাৰ সেশনটো চোৱাৰ বাবে ধন্যবাদ আৰু এটা শেষত এটা অনুৰোধ যাতে আমাৰ এই যেটো আমি সেৱা আগবঢ়াইছো সেৱা বুলি কৈছো আমাৰ যেটো সেশন আমি আপোনালোকৰ কাৰণে সময় উলিয়াই যেটো সেশন কৰি আছো এই 75 ডেজ চ্যালেঞ্জ হিচাপে যাতে সকলো প্ৰত্যাশী বা আগ্ৰহী এস্পিৰেন্টে লাভ কৰিব পাৰে তাৰ কাৰণে আপোনালোকৰ ফ্ৰেন্ড বা সকলোকে এই ভিডিওটোৰ কথা জনাব যাতে তেওঁলোকো আমাৰ এই সেৱাসমূহ ল'ব পাৰে আমি সম্পূৰ্ণ কোৱালিটি মেইনটেইন কৰিবলৈ চেষ্টা কৰিছো আপোনালোকে ইতিমধ্যে গম পাইছে তদুপৰি আমি আমাৰ যেটো কোৱালিটি মেইনটেইনৰ ওপৰত কাম কৰি আছো আৰু আমি একেবাৰে শেষত মানে আমাৰ যেতিয়া ইকোনমি শেষ হৈ যাব তাৰ পিছত আমি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন হিচাপে from 2013 ৰ পৰা আমি আলোচনা কৰিম আৰু নৱেম্বৰ মাহতে আমি ইকোনমিক্সৰ সেশনটো শেষ কৰিম আমাৰ যেটো আমি ইতিমধ্যে আমাৰ ডে শিডিউল ওয়ার্ক শিডিউল আপোনালোকক আগবঢ়াইছো সেই অনুসৰি আমি টাইম মতে আমাৰ সকলো শেষ কৰিম বুলি আশা কৰিছো ধন্যবাদ পঢ়া শুনা কৰি থাকক আজিলৈ আহিছো হ্যাপি লাৰ্নিং গুড বাই